টেকেলি পিঠাটো খাই সঁচাকৈ খুবেই তৃপ্তি লাভ কৰিছোঁ। চাওক ভিতৰত তিল দি দিছে। আৰু নমস্কাৰ, আজি ৰাতিপুৱাই বজাৰলৈ বুলি ওলালোঁ আৰু এতিয়া ৰাতিপুৱাৰ প্ৰায় 7 বাজিছে। আৰু যদি এইফালে যদি চাই পূবৰ আকাশৰ ফালে সূৰ্য দেৱতা এতিয়া এই শুভ্ৰ মেঘ ফালি ফালি ওলাই আছে। আৰু সন্মুখত যে চাইকেল মাৰি যাই থকা দেখিবলৈ পাইছে সেইজন দাদা, আৰু তেওঁৰ লগতে এতিয়া বজাৰলৈ গৈ আছোঁ। আৰু আজি কৰোনো বজাৰত গৈ আছোঁ তাকে দেখিবলৈ পাব আজিৰ এই ভিডিঅ'টোৰ যোগেদি। ৰাতিপুৱাই পুৱাই এনেদৰে চাইকেল মাৰি গৈ কিন্তু খুবেই ভাল লাগি আছে, কাৰণ ৰাস্তাটোতো এনে খালী থাকেয়ে, সিমান মানুহৰ সমাগম নহয়। আৰু এতিয়া একেবাৰে খালী ৰাস্তা, আৰু এইফালে চাওক এই ৰাস্তাটোৰে এতিয়া গৈ আছোঁ। মই আগত যিমানবাৰ আহিছিলোঁ এই ৰাস্তাটোৰে কিন্তু আহি পোৱা নাছিলোঁ। আজি প্ৰথমবাৰ এই ৰাস্তাটোৰে গৈ আছোঁ, আৰু এই ৰাস্তাটো বোলে এনেকৈ শ্বৰ্টকাট মুছলপুৰ বজাৰ অলপ সোনকালে ওলাব পাৰি। ৰাস্তাটো কেঁচা ৰাস্তা, পকা ৰাস্তা নহয়, তথাপিও এই ৰাস্তাটো শ্বৰ্টকাট কাৰণে দাদাজনে এফালে গৈ আছে। আগতে কিন্তু মুছলপুৰ বজাৰলৈ ভালেকেইবাৰ গৈছিলোঁ, কিন্তু এই ৰাস্তাটোৰে কেতিয়াও গৈ পোৱা নাছিলোঁ। আৰু এই ৰাস্তাটোৰে আহি কিন্তু বেয়াও লগা নাই। এই ৰাস্তাটোৰে কিয় বেয়া লগা নাই এতিয়া দেখিবলৈ পালে আপোনালোকে নিজেই গম পাব। এই ৰাস্তাটোৰে আহি অৱশ্যে বেয়া লগা নাই, কিন্তু চাই যদি এফালে চাওক বিশাল খেতিপথাৰ, ৰাস্তাটোৰ দুয়োপাৰে এনেকৈ বিশাল ধাননি পথাৰ, একেবাৰে সেউজীয়া হৈ আছে আৰু সোনগুটি ধান ওলাইছে। এতিয়া মই এতিয়া এনেকৈ এখন ঠাইৰে গৈ আছোঁ যিখন ঠাই প্ৰাকৃতিকভাৱে খুবেই ধুনীয়া, খুবেই সৌন্দৰ্যশালী, আৰু মানে এইটো ছিজনৰ কাৰণে এইটো এটা খুবেই ধুনীয়া প্ৰাকৃতিক দৃশ্য। আৰু চাই যদি মোৰ দুয়োফালে কেৱল ধাননি পথাৰেৰে সেউজীয়া পৰিৱেশ হৈ আছে। এফালে যদি চাই এফালে ধাননি পথাৰ, এফালে যদি চাই এফালে ধাননি পথাৰ, মুঠতে খুবেই ধুনীয়া এটা পৰিৱেশ। আৰু এইফালে নিয়ৰৰ সৰু সৰু টোপালবোৰ ঘাঁহনিৰ ওপৰত পৰি যে ইমান ধুনীয়া হৈ আছে দেখিবলৈ, চাই খুবেই ভাল লাগিছে। আৰু এনেদৰে একা বেকা কেঁচা ৰাস্তাৰে ধাননি পথাৰৰ মাজে মাজে গৈ আছোঁ আমি। খেতিপথাৰৰ বিনন্দীয়া সৌন্দৰ্য উপভোগ কৰি কৰি এতিয়া আমি বজাৰ আহি পালোঁ, আৰু এই ৰাস্তাটোৰে এতিয়া আমি বজাৰলৈ প্ৰৱেশ কৰিছোঁ। আৰু সন্মুখৰ ফালে যদি চাই সেইখনেই হ'ল মুছলপুৰ বজাৰ। আৰু এতিয়া যাওঁ বোলক বজাৰখিনি কৰি লওঁ। এতিয়া আমি মুছলপুৰ বজাৰ আহি পালোঁ, কিন্তু বজাৰ আহি পালোঁ ঠিকেই হয়, কিন্তু বজাৰ এতিয়া সম্পূৰ্ণৰূপে বহা নাই। দোকানীবোৰ এতিয়াহে আহিবলৈ আৰম্ভ কৰিছে আৰু এখন দুখন দোকান খুলিছে। আৰু তেতিয়ালৈকে ইয়াতে চাহ খাই লৈছোঁ, আৰু চাহ খাই পেলাই যে ইমানেই তৃপ্তি লাভ কৰিছোঁ এই বিশেষকৈ এই টেকেলি পিঠাটো খাই, আৰু এই টেকেলি পিঠাটো খাই সঁচাকৈ খুবেই তৃপ্তি লাভ কৰিছোঁ। চাওক ভিতৰত তিল দি দিছে আৰু মুঠতে খাবলৈ ধুনীয়া লাগিছে। আমাৰ সেইফালে কিন্তু ভিতৰত মিঠাই দি দিয়ে, মুঠতে খাবলৈ তেনেকৈ ইমান জুতি নালাগে। এইটো খাই যিমান তৃপ্তি লাভ কৰিছোঁ। এতিয়া ৰাতিপুৱাৰ প্ৰায় 9 বাজিবৰ হৈছে আৰু প্ৰায় আমাৰ বজাৰ কৰাখিনি হৈ গ'ল। আৰু এফালে এটা মোনা ফুল হৈ গৈছে আৰু মোৰ 3টা মোনা আনিছিলোঁ। আৰু আমাৰ প্ৰায় এতিয়া বজাৰ কৰা হৈ গ'ল, আৰু এতিয়া ৰাতিপুৱাৰ 9 বাজিল আৰু বজাৰত কি কি লৈছোঁ আপোনালোকক দেখুৱাই আছোঁ। বজাৰত এইফালে দাইল লৈছোঁ, আৰু ইয়াতে যদি চাই ইয়াতে মাছ আছে 12 কেজি, আৰু ইয়াতে এইটো কাপোৰ লৈছোঁ, আৰু এইফালে পাচলি লৈছোঁ, আৰু এনেকৈ মুঠতে ধুনৰ মামা ঘৰত এটা সৰু সুৰা কৰ্ম আছে আৰু সেই কৰ্মটোৰে বজাৰ কৰিব আহিছোঁ আজি। এতিয়া আমাৰ বজাৰ কৰা হৈ গ'ল, আৰু যদি চাই মই অনা চাইকেলখনৰ দুয়োফালে দুখন মোনা ওলমাই লৈছোঁ আৰু মোনাবিলাক ফুল ফুল হৈ গৈছে। আৰু দাদাজনেও তেওঁৰ চাইকেলত দুখন মোনা ওলমাই লৈছে। অৱশ্যে আমি 3খন মোনা আনিছিলোঁ, কিন্তু বস্তুৰ পৰিমাণ বাঢ়ি যোৱাৰ কাৰণে এখন মোনা কিনিবলগীয়া হৈ গ'ল। আৰু এনেদৰে এতিয়া আমাৰ বজাৰ সমাপ্ত হৈ গ'ল আৰু এতিয়া আমি ঘৰমুৱা হ'লোঁ। এতিয়া আমাৰ বজাৰ কৰা হৈ গ'ল, আৰু যদি চাই চাইকেলখনৰ দুইফালে 2টা মোনা ওলমাই লৈছোঁ আৰু ওলমাই লৈ এতিয়া গৈ আছোঁ। আৰু এনেকৈ এতিয়া চাইকেল মাৰি মাৰি আকৌ ঘৰলৈ উভতনি যাত্ৰা আমাৰ চলি আছে। বজাৰৰ পৰা আহোঁতে কিন্তু আমি সেই কেঁচা ৰাস্তাটোৰে নাহিলোঁ, আৰু যাওঁতে এই ৰাস্তাটোৰে গৈছিলোঁ, কিন্তু এই ৰাস্তাটোৰে নাহিলোঁ কাৰণ মোনা ফুল ফুল আছেতো, সেইকাৰণে সেই ৰাস্তাটোৰে নাহিলোঁ। আমি এনেদৰে পকা ৰাস্তাটোৰেই আহি গ'লোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। আপোনালোকৰ কেনেকুৱা লাগিল নিশ্চয় কমেণ্টত জনাবলৈ নাপাহৰিব। ধন্যবাদ।